ঐতিহাসিক তেজপুৰৰ ঐতিহ্যৰে ভৰা ইতিহাস প্ৰসিদ্ধ ঠাই প্ৰত্নতাত্ত্বিক স্থান কীৰ্তিচিহ্ন আদিৰ সৈতে আপোনালোক সকলোকে পৰিচয় কৰাই দিম। আমি বৰ্তমান উপস্থিত হৈছোহি মহাভৈৰৱ দেৱালয়ত। আহোমৰ শাসনকালত বান ৰজাই এই মন্দিৰভাগ নিৰ্মাণ কৰিছিল। দূৰদৰ্শন অসমৰ নিবেদিত ঐতিহ্যময় অসমৰ ওপৰত ৰচিত এক অনুষ্ঠান। প্ৰিয় দৰ্শক, ঐতিহ্যমণ্ডিত তেজপুৰ চহৰৰ আন এক ঐতিহাসিক সমল হ'ল চিত্ৰলেখা উদ্যান। গৌৰৱময় ঐতিহ্যৰ তৃতীয় খণ্ডটো চাবলৈ নাপাহৰিব সোমবাৰ 7 অক্টোবৰৰ নিশা 9 বজাত।